আপনিয়ান সবকে স্বাগত কৰিছে হর্নবিল টিভিৰে মন আজি জুয়া মুইনা বৰা বিশি ভাইৰাল খবৰ এটা যাই থাকে আৰু জানুৱাৰ কুম্বা লাউ ওপৰতে লাম্পি স্কিন ডিজিজ উলাই থাকে লগা কথা কৰিবলৈ আছে ইটো লাম্পি স্কিন ডিজিজটো জুয়া মুইনা হৈলিবি 900 ওপৰ জানুৱাৰ লগা ওপৰতে ইটো বিমাৰী থাকে ৰেজিষ্টাৰ কৰিছে এনিমেল হাজবেণ্ডৰী আৰু ভেটেনেৰি সাৰ্ভিসেছ লগা ডিপাৰ্টমেণ্ট বৰা আৰু ইটো মন আজি Government probably be advisory digine thakya itu bimari upor advisory digine ase do's and don'ts digine ase holi mohan itula age lumpy skin disease to ki ase kiniga spread hoy aru itu ulai jaile to kiniga kurigine jabo lage itu holi be explain kuriwo itu first to ekta janibole thakya manubi bishi panic ho ase holi be lumpy skin disease to khali bovine animals laga upor e hui আৰু ইটো মানু লাগা ওপৰ ইটো বিমাৰীটো স্প্ৰেড নহয় আৰু ইটো ভাল খবৰ একটাটো ইটো আছে আৰু মহান বোভাইন এনিমেলছ কইলেটো কি আছে কইলেটো গুৰু না ইটো ছাগুলি ৱাটাৰ বাফলো খান লাগা ইটো হানগে বোভাইন এনিমেলছ কই আৰু ইটো বিমাৰীটো ইটো জানুৱাৰ খান লাগা ওপৰ আহে আৰু ইটো জানুৱাৰতে ইটো বিমাৰীটো কি পৰা ইটো ভাইৰাছ একটা থাকে কেপ্ৰি পক্স কইকিনা আৰু ইটো ভাইৰাছ পৰাহি ইটো বিমাৰীটো ইনেগা উলাই তো ইটো বিমারি উলাই যাইলে তো সিমটমস খান দু কি কি আছে কইলে মান ইতিয়া ইমেজ একটা দেখাবো আর ইটো তো বিমারি আহি যাইলে তো ইনেগা লাম্প ডাঙ্গর ডাঙ্গর গুরু খান দে মান আজি কালি নাগাল্যান্ডে উলি দেখি আছে ইনেগা লাম্প ডাঙ্গর ডাঙ্গর উলাই যা মান দেখি পাই ইটো একলা হি নহই হইলি বি আর বেশি ডাঙ্গর ড্যামেজ থাকি আর ইটো বিমারি উলাই যাইলে তো দুধ খান মান মিল্ক খান হইলি কি হইলিবি খাই থাকে আৰু বিজনেছ মিল্ক খান হইলিবি ইনা লৈ যায় কিনে মানুহে দি থাকে ৱালা চাপ্লাই হইলিবি খতম হৈ যায় জানুৱাৰ লগা ওপৰতে ইটো না ওলাই যায় আৰু ইটো ইটো বিমাৰী ওলাই যায় জানুৱাৰ কোনোবা বাচ্চা হান বি বুখিনে থাকিলে তো মিছ কেৰেজ হৈ যা বাচ্চা হইলিবি গিৰি যায় ইটো একলাই নহয় হইলিবি আৰু ইটো বিমাৰী থাকিলে তো বাচ্চা বুখিবলৈ নাপাৰি যা জানুৱাৰ খান বি ইটো দেখি যায় আৰু ইটো বেছি কনচাৰ্নিং একটা আছে আৰু এতিয়া ইটো বিমাৰীটো কি এফেক্ট কৰি আছে কইলেতো মই কৈ দিয়া নিচিনা মেইন তো ট্ৰেড ইণ্ডাষ্ট্ৰিটো এফেক্ট কৰি আছে আৰু এইটো ট্ৰেড ইণ্ডাষ্ট্ৰিটো মান নাগালেণ্ডতো এইটো লেডাৰ ইনেগা লেডাৰ ইণ্ডাষ্ট্ৰি খান না দেখি হলি বি দুচৰা জেগা খান দে লেডাৰ লগা ইণ্ডাষ্ট্ৰি খান দে তাইলা চামৰাটো বেছি বিয়া হৈ যাওঁ কাপোৰা বনাবলৈ থকা চামৰা খান বি চলাই কিনে কাপোৰা বনাই থাকে না ইনেয়া কি কি বনাব থাকে আমি বনাবলৈ নাপাৰি যায় গুৰু লা চামৰা না জানুৱাৰ কি কি হলি চামৰাটো ইনা গুটি ইনা ওলাই নে বেছি বিয়া হৈ যা নিমিদে আৰু মহান কোনোবা মানুহ ইটো জানুৱাৰ খান হলি বি কনজামশ্যন কাৰণে ইউজ কৰা খান হলি বি কনজিউম কৰিলে নাপাৰি যায় তাই লগা কোৱালিটি হলি বেছি বিয়া হৈ যা আৰু পাতলা হৈ যায় জানুৱাৰ ইটো কাণ্ড ইনেগা এফেক্ট হৈ যা হিউমেন খানগে তো ইটো ডাইৰেক্টলিতো এফেক্ট নকৰে হলি বি ইটো ট্ৰেড ইণ্ডাষ্ট্ৰিতে হলি বেছি এফেক্ট কৰি যায় আৰু মহান দুচৰা কথা কৰি কিনে যাইলেতো ইটোতো কিনিগা স্প্ৰেড হয় আপুনি আন ইটো কিনিগা স্প্ৰেড হয় কৈ কিনে জানিলেতো ইটো হুঁচিয়াৰ থাকিবলৈ পাৰিব ইটো বিমাৰীটো গুৰু খান গুৰু একটা জানুৱাৰ একটা ইটো বিমাৰী থাকি কিনে যাই কিনে পাতা খান খেতি খান দে পাতা খাই থাকি কিনে তাইলা থুক হৈলি বি গিৰি কিনে ইটো পাতাৰে লাগি যা না তাইলা নাক না তাইলা চুকুৰা হলি পানী গিৰি কিনে ইটো পাতা খান দে লাগি যায় কিনে দুচৰা জানুৱাৰ আহি কিনে ইটো খাই দিলেতো ইটো জানুৱাৰ হৈলি বি ইটো লাগি যাবলৈ বিমাৰটো এনেকুৱা স্প্ৰেড হয় আৰু ইটোতো ভেক্টৰ বৰ্ণ ডিজিজ পৰা ইটো বিমাৰীটো ওলায় ভেক্টৰ বৰ্ণ ডিজিজ কৰিলেতো মহান ইটো পোকা খান না ইটো মচুৰ ফ্লাইছ খানগে ভেক্টৰ কয় আৰু ইটো ভেক্টৰ বৰ্ণ ডিজিজটো মহান হিউমেন টাৰ্ম দে আহিলেতো ইটো ডেংগি মেলেৰিয়া খানগে বি ভেক্টৰ বৰ্ণ ডিজিজ কয় কিলে হ'লে ইটো মচুৰা স্প্ৰেড কৰে আৰু ইটো জানুৱাৰ লা ওপৰতে বি ইটো ভেক্টৰ বৰ্ণ ডিজিজ একটা আছে ইটো লাম্পি স্কিন ডিজিজটো কিলে হ'লে ভেক্টৰ খান পৰা ইটো এনেকুৱা স্প্ৰেড কৰে আৰু দুচৰা হ'লেতো থুক কাণ পৰা চুকুৰ পৰা নাক পৰা পানী গিৰিয়া দুচৰা জানুৱাৰ আহিনে খাই দিলেতো ইটো বিমাৰীটো ওলাই যায় আৰু ইটোতো বেছি কনচাৰ্নিং একটা আছে কিলে হ'লে ইনা ফাট ফাট স্প্ৰেড হ'বলৈ লা চান্স আছে কিলে হ'লে দুচৰা জানুৱাৰ খান হ'লে বি দিনভৰ ইনেকা পাতা খান হ'লে মান খাই থাকে দেখি পায় আৰু ইটো কাৰণে গভৰ্ণমেণ্ট পৰা এডভাইজৰী দি কিনে আছে কিলে হ'লে ইটো বেছি জলদি স্প্ৰেড হ'বলৈ আছে আৰু গভৰ্ণমেণ্ট পৰা মানুহে কৰিবলৈ থাকে আৰু নাকৰিবলৈ লা এডভাইজৰী খান দি কিনে আছে একটা হইলেতো ইটো জানুৱাৰ কোনোবা দুচৰা ষ্টেট পৰা আনিয়া না দুচৰা জেগা পৰা আনিয়া জানুৱাৰ খানগেতো কোৱাৰেণ্টিন কৰিয়া আলাগ জেগাতে ৰাখি না অলপ
hafta rakhiya pichhe hi itu janwar do dusra janwar logote rakhibole la ekta koi gine ase aru mohan aru ekta dusra koile do itu pesticides kan spread hole itu insecticides aru repellent spread na hole la dawai khan hoile bi kheti khan de aru alag alag jaga kode janwar khan thage itu khan de hoile bi dawai khan hoile bi di diwo lage tadera flies khan mosquitoes khan hoile bi komti huine janwar khan de hoile bi itu disease to komti hoi jawale like ta janai dise aru itu bimari do olop suspect hoile bi thakya ina hoile do pat itu veterinary department closest veterinary department de hoile bi jankari digine tahan ge ahine matine surveillance khan karne hoile bi matigine check ko lage aru check kura pichhe itu bimari do suspect thaki jaile do itu separate kuri diwole pariala ekta hoa nimide juldi itu bimari ulai jaile do pat itu department concerned department khan ge hoile matigine itu janai diwo lage aru tangi bi ahine itu necessary inega actions khan hoile bi lowle diwo lage aru mohan itu cattle khan hoile bi guru khan hoile bi openly inega kheti khan de grace kura pata khan hoile bi ina grace kura dikhi thage aru itu hoile bi jaga khan hoile bi limit kuri gena ekta choto jaga de hi tangi ina buhi ne khawle dile do bishi bhal hobo koi gena government bra itu advisories khan digina ase aru bimari khan do symptoms khan koi dia aru alag alag advisory government bra dia han hoile bi jani lo anishna public khan hoile bi itu janwar khan ge hoile bi bhal pra ine rakhi na ekta jaga de hodai ine ga sapa hoile rakhi le do bishi bhal hobo koi gine ekta jankari di dia se government la side pra hoile bi aru Hornbill TV la side pra hoile bi ina explanatory ekta kuria do bisas ase apni han karne bi inega helpful thagise koi gina itia karne man hobo man ahia din khan de apni hangi aru inega nishna news updates khan ani thagiwo.